নমস্কাৰ, দীপিকা কিটচেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে পুনৰবাৰ আদৰণি জনালোঁ। বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ বাবে লৈ আহিলোঁ চয়াবিন আৰু ৰঙালাওৰে বনোৱা এখন টেষ্টি তৰকাৰীৰ ৰেচিপি। আশা কৰোঁ আপোনালোকে এই ৰেচিপিটো চাই ভাল পাব আৰু যদিহে ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ যাওঁ। কেৰাহী এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত সৰিয়হৰ তেলখিনি দি দিব লাগিব আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিব। তেলখিনি যেতিয়া ভালকৈ গৰম হ'ব তেতিয়া তাত কাটি লোৱা আলুখিনি দি দিব লাগিব আৰু আলুখিনি অলপমান ভাজি ল'ব লাগিব। অলপ সোণোৱালী ৰং হোৱালৈকে ভাজি লোৱাৰ পিছত আলুখিনি উঠাই ৰাখিব। সেই তেলখিনিতে কাটি লোৱা চয়াবিন কেইটা দি দিব লাগিব। চয়াবিন কেইটা অলপ সময় পানীত তিয়াই কোমলাই ল'ব। চয়াবিন কেইটাও অলপমান ভাজি ল'ব লাগিব। চয়াবিন কেইটা ভজা হৈছে, এতিয়া উঠাই ৰাখিব। পুনৰ কেৰাহীটোত অলপমান সৰিয়হৰ তেল দি দিব আৰু তেলখিনি যেতিয়া ভালকৈ গৰম হ'ব তেতিয়া পাঁচফোৰণ আধা চামুচ দি দিব আৰু খুন্দি লোৱা আদা নহৰু পেষ্ট এচামুচ দিব আৰু মিহিকৈ কটা পিঁয়াজ এটা দি দিব লাগিব আৰু আটাইখিনি ভালকৈ ভাজি ল'ব লাগিব। এতিয়া তাত মিহিকৈ কাটি লোৱা বিলাহীটো দি দিব লাগিব আৰু বিলাহীটোও অলপ কোমল হোৱালৈকে ভাজি ল'ব লাগিব। এতিয়া কাটি লোৱা ৰঙালাওখিনি দি দিব লাগিব আৰু ৰঙালাওখিনি দিয়াৰ পিছতো লৰাই কিছু সময় ভাজিব লাগিব। গেছৰ জুই মিডিয়াম ফ্লেমত ৰাখিব। এতিয়া তাত ভাজি ৰখা আলু আৰু চয়াবিনখিনি দি দিব লাগিব আৰু আলু চয়াবিনখিনি দিয়াৰ পিছতো লৰাই 5 মিনিটমান সময় ভাজিব লাগিব। সোৱাদমতে নিমখ আৰু হালধি গুড়ি দি দিব আৰু নিমখ হালধি দিয়াৰ পিছত ভালকৈ মিহলাই লৈ ভাজিব লাগিব। ঢাকনিখন লগাই দিব 5 মিনিটৰ কাৰণে আৰু মাজে মাজে লৰাই ভাজি থাকিব লাগিব। এয়া 5 মিনিট পিছত ঢাকনিখন গুচাই চেক কৰি চাব। ৰঙালাওখিনি প্ৰায় সিজি গৈছে, তথাপিতো অলপমান পানী দি দিব লাগিব। যদি ৰুটিৰ লগত খায় তেতিয়াহ'লে এই ধৰণেই খাব পাৰিব আৰু মই অলপ জুলীয়া বনাম। অলপ পানী দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব। ভালকৈ উতল আহিবলৈ দিব আৰু ভালকৈ উতল আহিলে তাত ধনিয়া গুড়ি আধা চামুচ, জিৰা গুড়ি আধা চামুচ আৰু গৰম মছলা গুড়ি আধা চামুচ দি ভালকৈ মিহলাব লাগিব। মছলাখিনি দিয়াৰ পিছত 5 মিনিটমান উতলোৱাৰ পিছত গেছৰ জুই নুমাই থ'ব আৰু নমাই গৰমে এই চব্জিখন আপোনালোকে ভাতৰ লগতো পৰিৱেশন কৰিব পাৰিব, নতুবা ৰুটি বা পৰঠাৰ লগত বনাই পৰিৱেশন কৰিব। মোৰ এই ৰেচিপিটো চাই যদিহে ভাল পালে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম। আজিলৈ আহিলোঁ। ধন্যবাদ।